অসমলৈ সুনাম কঢ়িয়াই আনিলে গুৱাহাটীৰ শিল্পী শিখা বৰ্মনে। মুম্বাইত অনুষ্ঠিত হোৱা মিষ্টাৰ এন মিছ এছ ডি ইউনিভাৰ্চ প্ৰতিযোগিতাত মিছ ইউনিভাৰ্চৰ খিতাপ দখল কৰে শিল্পী শিখা বৰ্মনে। প্ৰতিযোগিতাৰ প্ৰথম পৰ্যায়ত অংশগ্ৰহণ কৰিছিল মুঠ 120 গৰাকী প্ৰতিযোগীয়ে। 120 গৰাকীৰ মাজৰ পৰা চূড়ান্ত পৰ্যায়লৈ বাছনি কৰা হৈছিল 60 গৰাকী প্ৰতিযোগী। শিল্পী শিখা বৰ্মনে চূড়ান্ত ৰাউণ্ডত 60 গৰাকীৰ লগত প্ৰতিদ্বন্দ্বিতা কৰি মিছ ইউনিভাৰ্চৰ খিতাপ পাবলৈ সক্ষম হয়। উল্লেখ্য যে যোৱা 25 আৰু 26 আগষ্ট তাৰিখে মুম্বাইত অনুষ্ঠিত হৈছিল মিষ্টাৰ এণ্ড মিছ এছ ডি ইউনিভাৰ্চ প্ৰতিযোগিতাখনি। নৰ্থ ইষ্ট লাইভ টুডে, গুৱাহাটী। মুম্বাইত গৈছিলোঁ, ইয়াৰ পৰা মানে ফাৰ্ষ্ট মই ইয়াতে জিকিছিলোঁ ব্ৰেণ্ড এম্বেচেডাৰ্ছ, এইটো যিটো হৈছিল চালক প্ৰডাকশ্যন আণ্ডাৰত। তাৰ পৰা মই ব্ৰেণ্ড এম্বেচেডাৰ হৈ কেনে মই আৰু অপৰচুনিটি পালোঁ মুম্বাই যোৱাৰ। চ' মুম্বাইত গৈ কেনে মই মিছ চালক প্ৰডাকশ্যনৰ মিছ ইণ্টাৰনেশ্যনেল উইনাৰ হৈছোঁ। চ' সেয়ে আৰু কণ্টেষ্টেণ্ট আছিল 25 জন অসমৰ পৰা। মূল আছিলে টোটেল আছিল কণ্টেষ্টেণ্ট 120 জন, তাৰ পৰা 60 জন গ্ৰেণ্ড ফাইনেলত গৈছে। আৰু মই সেই কিহতে মই উইনাৰ হ'ব কাৰণে সক্ষম হ'লোঁ। ধুনীয়া, ধন্যবাদ। মোৰ নাম শিল্পাশিখা বৰ্মন। মডেলিঙত মোৰ একচুৱেলি 5 মান্থছমান হৈছে। মই মানে নতুন হয় যিহেতু মই আগুৱাই যাবৰ কাৰণে ইচ্ছা আছিল মডেলিং জগতত। চ' সেইকাৰণে মই মানে লাহে লাহে অপৰচুনিটিজবোৰ পাই পাই কেনে এতিয়া মানে উইনাৰ হ'ব কাৰণে সক্ষম হ'লোঁ। আৰু এইটো কি কয়, মই বম্বেত গৈ কেনে মানে ছোৱালী উইনাৰ হোৱাৰ কাৰণে মই বহুত ভাল পাইছোঁ, ভাল লাগিছে। ছোৱালী মোৰ মিছ ইউনিভাৰ্চ জিকিছে, এইটো কাৰণত ভাল লাগিছে। মই আশা কৰোঁ সি আৰু অলপ ওপৰত যাওক, সেইটো আশা দুটা হিচাপত। মই এতিয়া পঢ়া নাই, তেওঁ এতিয়া স্কুল এখনত এনে জব কৰি আছে। হয়,